বন্ধুসকল আপোনালোকে এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকে কেনেধৰণৰ চৰকাৰীভাৱে ৰেহাই মূল্যত ছাবচিডিত আপোনালোকে কেনেধৰণৰ ট্ৰেক্টৰ আবেদন কৰিব পাৰিব বা কেনেধৰণৰ আপোনালোকে ট্ৰেক্টৰ ল'ব পাৰিব সেই বিষয়ে আপোনালোকক মই বিতংভাৱে এই ভিডিঅ'টিৰ জৰিয়তে জনাবলৈ কাৰণে চেষ্টা কৰিম। আপুনি পাৱাৰ টিলাৰো ল'ব পাৰিব বা আপোনাৰ ট্ৰেক্টৰো ল'ব পাৰিব, ৰোটাভেটৰ ল'ব পাৰিব বা আপোনাৰ ধৰি লওক মৰণা মাৰা মেচিন ল'ব পাৰিব বা আপোনাৰ ধৰি লওক পিঠাগুড়ি খুন্দোৱা মেচিন বা আপোনাৰ তেনেধৰণৰ বিভিন্ন ধৰণৰ যিবোৰ আপোনাৰ মেচিনাৰী যিটো আপোনাৰ আধুনিকৰণ। আৰু এই স্কিমটোৰ এটা কথা মই আপোনালোকক কৈ দিওঁ, ইয়াতে আপোনাৰ 95% আপোনাৰ ছাবচিডি থাকে, মানে প্ৰায় আপোনাৰ 9.5 লাখ টকা চৰকাৰৰ ফালৰ পৰা আপোনাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা আপোনাৰ দিয়া হয়। বাকী পইচা যিকেইটা হয় সেইটো আপোনালোকে পে' কৰিব লাগে। নমস্কাৰ বন্ধুসকল, স্বাগত জনাইছোঁ নতুন এক ভিডিঅ'ৰ মাজলৈ আৰু আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে। তো বন্ধুসকল, আপোনালোকক এই ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে জনাই দিব বিচাৰিছোঁ আপোনালোকে এই ভিডিঅ'টিত নতুন আপুনি কি জানিব পাৰিব। বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকে কেনেধৰণৰ চৰকাৰীভাৱে ৰেহাই মূল্যত ছাবচিডিত আপোনালোকে কেনেধৰণৰ ট্ৰেক্টৰ আবেদন কৰিব পাৰিব বা কেনেধৰণৰ আপোনালোকে ট্ৰেক্টৰ ল'ব পাৰিব সেই বিষয়ে আপোনালোকক মই বিতংভাৱে এই ভিডিঅ'টিৰ জৰিয়তে জনাবলৈ কাৰণে চেষ্টা কৰিম। আৰু লগতে আপোনালোকে কেনেধৰণৰ পাৱাৰ টিলাৰো আপোনালোকে আবেদন কৰিব পাৰিব সেই বিষয়ে আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে মই জনাবলৈ কাৰণে চেষ্টা কৰিম। আৰু বন্ধুসকল, আপোনাৰ মোৰ ইতিমধ্যে এটা ভিডিঅ' আছে যে আপোনালোকে এটা নহয় বহুতকেইটাই আছে, আপোনালোকে কেনেধৰণৰ পাৱাৰ টিলাৰ আপোনালোকে চৰকাৰীভাৱে আপোনালোকে ল'ব পাৰিব সেই বিষয়ে মই ইতিমধ্যে ভিডিঅ' বনাই ৰাখিছোঁ। তো সেইটো আপোনালোকে চাব পাৰিব। আৰু সেই ভিডিঅ'টিত আপোনাৰ বহুত লোকে কমেণ্ট কৰিছে, কিছুমান কথা আপোনালোকে তেওঁলোকে জানিব বিচাৰিছে। তো সেই কথাবোৰো আজি মই আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক সকলোবোৰ কথা আপোনালোকক মই জনাবলৈ কাৰণে চেষ্টা কৰিম। তো গতিকে ভিডিঅ'টি সম্পূৰ্ণ চাব, তেতিয়া সকলোবোৰ কথা জানিব পাৰিব। স্কিপ নকৰিব আৰু ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব। এনেধৰণৰ ভিডিঅ' ভৱিষ্যতেও পাবলৈ কাৰণে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি পেলাই নটিফিকেশ্যন বেলটি অল অপশ্যন নিশ্চয় চিলেকশ্যন কৰিব। তো বৰ এটা বেছি দীঘলীয়াকৈ কথাটো আগবঢ়াই নাযায়, আহক মূল কথাটোলৈ আগবাঢ়ো, মানে ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথম কথাই হ'ল আপোনালোকে কেনেধৰণৰ চৰকাৰীভাৱে আপোনালোকে ৰেহাই মূল্যত মানে ছাবচিডিত আপোনালোকে কেনেধৰণৰ ট্ৰেক্টৰ আপোনালোকে আবেদন কৰিব পাৰিব বা ট্ৰেক্টৰ আপোনালোকে কেনেধৰণৰ ল'ব পাৰিব। বন্ধুসকল, যি আপোনাৰ স্কিম বৰ্তমান সময়ত আমাৰ ইয়াতে চলি আছে সেই স্কিমটো হ'ল আপোনাৰ VLFMB বুলি কোৱা হয়, মানে আপোনাৰ ভিলেজ লেভেল ফাৰ্ম মেচিনাৰী বেংক বুলি কোৱা হয়। তো এই আপোনাৰ স্কিমৰ জৰিয়তে সাধাৰণতে আপোনাৰ ট্ৰেক্টৰ বা আপোনাৰ তেনেধৰণৰ কৃষি কাৰ্যত ব্যৱহৃত যিবোৰ আধুনিকৰণ যিবোৰ আপোনাৰ মেচিনাৰী সেইটো আপোনাৰ দিয়া হয়। মানে আপোনালোকে এইখিনিতে সুধিব পাৰে যে ট্ৰেক্টৰ আৰু লগতে আধুনিকৰণৰ মানে কৃষি কাৰ্যত ব্যৱহৃত হোৱা মেচিনাৰীবোৰো যে দিয়া হয় সেই কথাটো আপোনালোকে সুধিব পাৰে। হয় বন্ধুসকল, ইয়াত আপোনাৰ কেৱল মাত্ৰ আপোনালোকে ট্ৰেক্টৰে যে আপোনালোকে আবেদন কৰি ল'ব পাৰিব বা ট্ৰেক্টৰে অনলি ফৰ ল'ব পাৰিব সেয়া কথা নহয়। এই স্কিমৰ জৰিয়তে আপোনাক যি আপোনাৰ কৃষি কাৰ্যত আপোনাৰ যি প্ৰয়োজনীয় মেচিনাৰী যেনেধৰণৰে নহওক সেইটো আপুনি ইয়াতে আবেদন কৰিব পাৰিব। মানে ইয়াত আপুনি পাৱাৰ টিলাৰো ল'ব পাৰিব বা আপোনাৰ ট্ৰেক্টৰো ল'ব পাৰিব, ৰোটাভেটৰ ল'ব পাৰিব বা আপোনাৰ ধৰি লওক মৰণা মাৰা মেচিন ল'ব পাৰিব বা আপোনাৰ ধৰি লওক পিঠাগুড়ি খুন্দোৱা মেচিন বা আপোনাৰ এনেধৰণৰ বিভিন্ন ধৰণৰ যিবোৰ আপোনাৰ মেচিনাৰী যিটো আপোনাৰ আধুনিকৰণ বা কৃষি কাৰ্যত ব্যৱহৃত বা খেতি আপোনাৰ যিটো চপোৱা কাৰ্যত বা আপোনাৰ ধৰি লওক কৃষি কাৰ্যত আৰু মেইনলি মানে কৃষি কাৰ্যত মানে ধৰি লওক আপোনাৰ ৰোৱাৰ পৰা আপোনাৰ মানে সামৰণি একেবাৰে শেষৰ পৰ্যায়লৈকে আপোনাৰ কৃষি কাৰ্যত যেনেধৰণৰ যি আপোনাৰ কৃষিয়ে নহওক সেই কৃষি কাৰ্যত ব্যৱহৃত হোৱা যেনেধৰণৰ যি আপোনাৰ মেচিনাৰী বস্তুৱেই নহওক আপুনি এই স্কিমৰ জৰিয়তে যিটো মই আপোনাক ক'লোঁ যে VLFMB মানে ভিলেজ লেভেল ফাৰ্ম মেচিনাৰী বেংক বুলি কোৱা যি স্কিম হয় সেই স্কিমৰ জৰিয়তে আপুনি আবেদন কৰি ল'ব পাৰিব। তো গতিকে বন্ধুসকল, আপোনালোকে নিশ্চয় এই কথাটো আপোনালোকে ধৰি লওক বুজি পালে যে আপোনাৰ বৰ্তমান সময়ত আমাৰ ইয়াত যি আপোনাৰ ট্ৰেক্টৰৰ কাৰণে যি আপোনাৰ স্কিম চলি আছে সেইটো হ'ল আপোনাৰ ভিলেজ লেভেল ফাৰ্ম মেচিনাৰী বেংক হয়। আৰু তাৰ বাহিৰে বেলেগ তেনেধৰণৰ বৰ্তমান সময়ত আপোনাৰ স্কিম চলা নাই। যদি চলে ভৱিষ্যতে সেই বিষয়ে মই আপোনালোকক আপডেট কৰিম, তাৰ কাৰণে চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। তো গতিকে বন্ধুসকল, মই আপোনালোকক যিটো ক'লোঁ ভিলেজ লেভেল ফাৰ্ম মেচিনাৰী বেংকৰ বিষয়ে আপোনালোকক ক'লোঁ, যিটো স্কিম হয় সেই বিষয়ে ক'লোঁ। তো এতিয়া আহক মই আপোনালোকক জনাবলৈ কাৰণে চেষ্টা কৰোঁ যে আপুনি এই স্কিমটো ল'বলৈ কাৰণে কেনেধৰণৰ আপুনি আগবাঢ়িব লাগিব বা আপুনি কি পদক্ষেপ ইয়াতে ল'ব লাগিব। বন্ধুসকল, প্ৰথম কথাই হ'ল এই স্কিমটো পাবলৈ কাৰণে ইয়াত আপোনাৰ ইণ্ডিভিজুৱেল মানে আপোনাৰ ব্যক্তিগতভাৱে ইয়াতে আপোনাৰ দিয়া নহয় স্কিমটো। এইটো আপোনাৰ এটা কৃষক গোটকহে দিয়া হয়। ধৰি লওক আপোনাৰ কম হ'লেও আপোনাৰ 10জনীয়া এটা আপোনাৰ গোট হ'ব লাগিব। সেই আপোনাৰ গোটৰ মেম্বাৰছক লৈ পেলাইহে এটা কমিটি যি হ'ব আপোনাৰ খেতি বাতি কৰা এটা আপোনাৰ যি কৃষক গোট হ'ব সেই কৃষক গোটকহে একচুৱেলি এই স্কিমটো আপোনাৰ দিয়া হয়। আৰু এই স্কিমটোৰ এটা কথা মই আপোনালোকক কৈ দিওঁ, ইয়াতে আপোনাৰ 95% আপোনাৰ ছাবচিডি থাকে, মানে প্ৰায় আপোনাৰ 9.5 লাখ টকা চৰকাৰৰ ফালৰ পৰা আপোনাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা আপোনাৰ দিয়া হয়। বাকী পইচা যিকেইটা হয় সেইটো আপোনালোকে পে' কৰিব লাগে। ধৰি লওক আপোনাক মই এক্সাম্পলত কথাটো কৈছোঁ, আপোনাৰ যদি 12 লাখ টকাৰ যদি আপোনাৰ মেচিনাৰীৰ যদি মূল্যটো হয় তেতিয়া আপোনাৰ 9.5 লাখ টকা আপোনাৰ চৰকাৰৰ ফালৰ পৰা দিব আৰু বাকী যিকেইটা এমাউণ্ট থাকি গৈছে সেইটো আপোনালোকে পে' কৰিব লাগিব। বন্ধুসকল, এই স্কিমটো ল'বলৈ কাৰণে আপোনাৰ কি ডকুমেণ্টছ লাগিব। তো চাওক, আপোনাৰ এই স্কিমটো ল'বলৈ কাৰণে আপোনাৰ কি ডকুমেণ্টছ লাগিব বুলি ক'লেই প্ৰথম কথাই হৈ পৰিব যে আপোনাৰ সেই যি গোট হয়, কৃষক যি গোট হয় সেইটো আপোনাৰ ৰেজিষ্টাৰ হ'ব লাগিব। এইখিনিতে মই আপোনালোকক জনাই দিওঁ, এই স্কিমৰ জৰিয়তে আপোনাৰ আত্মসহায়ক গোট, আপোনাৰ ফাৰ্মাৰ ইণ্টাৰেষ্টেড গ্ৰুপ বা আপোনাৰ ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী এনেধৰণৰ যিবোৰ আপোনাৰ কৃষক গোট আছে সেইবোৰে এই স্কিমটো ল'ব পাৰে বা আবেদন কৰিব পাৰে।
যি গোট হয় এই গোটৰ আপোনাৰ এটা আপোনাৰ বেংক একাউণ্ট নিশ্চয় থাকিব। তো সেই বেংক একাউণ্টটো আপোনাৰ লাগিব। তাৰপিছতে ইয়াতে আপোনাৰ সভাপতি ছেক্ৰেটেৰী তেওঁলোকৰ এটা আপোনাৰ ডকুমেণ্টছ পাতি লাগিব, আৰু যি আপোনাৰ গোট আছে সেই গোটৰ মানে যিবোৰ সদস্য হয় সেই সদস্যবোৰৰো আপোনাৰ ডকুমেণ্টছ লাগে। ডকুমেণ্টছবোৰ আপোনাৰ ধৰি লওক আইডেণ্টিফিকেশ্যনৰ কাৰণে, আপোনাৰ এড্ৰেছৰ কাৰণে, আৰু আপোনাৰ ইয়াতে 1 বিঘা মাটি আপোনাৰ ইয়াতে এটা ম্যাদী মাটি নন এগ্ৰিকালচাৰ এটা আপোনাৰ মাটি ইয়াতে দেখাব লগা হয়। কাৰণ সেই আপোনাৰ মেচিনাৰীবোৰ যিবোৰ আপোনালোকে পাব সেই আপোনাৰ স্কীমৰ জৰিয়তে, সেইটো আনি পেলাই কোনোবা এটা নিৰ্দিষ্ট ঠাইত যিহেতু থ'ব লাগিব, তাৰ কাৰণে এটা আপোনাৰ লেণ্ড এগ্ৰিমেণ্ট এটা আপোনালোকে বনাই ল'ব লাগিব। ইয়াৰ পিছতে আপোনাৰ পাৱাৰ অফ এটৰ্নি বুলি কয় এটা আপোনালোকে এটা কডিফিডিবিট কৰি ল'ব লাগিব আপোনাৰ, কাৰণ যিহেতু এটা আপোনাৰ গোটক দিব, সেই গোটৰটো আপোনাৰ মানে কাৰোবা এজনক আপোনালোকে পাৱাৰ অফ এটৰ্নি হিচাপে ল'ব লাগিব। ধৰি লওক সভাপতি বা ছেক্ৰেটেৰী বা কোনোবা এজন সদস্যক আপোনালোকে পাৱাৰ অফ এটৰ্নি হিচাপে লৈ পেলাই তেখেতৰ হৈ পেলাই সেই স্কীমটো আপোনালোকে আবেদন কৰিব লাগিব। তো গতিকে এই কথাটো আপোনালোকে নিশ্চয় ক্লিয়াৰ হ'লে, আৰু অধিক তথ্য যদি আপোনাক লাগে বা কিবা যদি আৰু কথা আপোনালোকে যদি জানিবলৈ যদি বিচাৰে, তেতিয়াহ'লে আপুনি ডাইৰেক্ট এগ্ৰিকালচাৰ অফিচত নাযাব। আপোনাৰ এগ্ৰিকালচাৰৰ এটা আপোনাৰ মেচিনাৰী আপোনাৰ দিয়া, আপোনাৰ ধৰি লওক ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট বুলি কয় এটা থাকে, কাৰিকৰী অভিযন্তা বুলি কোৱা হয় অসমীয়াত। তো এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ কৃষকৰ কৃষিকাৰ ক্ষেত্ৰৰ মানে, তো সেই তাতে গৈ পেলাই আপোনালোকে তাতে গৈ পেলাই অফিচাৰজনক বা আপোনাৰ তাৰে যিজন ছাৰ আছে তাতে গৈ পেলাই আপোনালোকে এই বিষয়ে জানি ল'ব পাৰে। তো গতিকে আশা কৰিছোঁ আপোনালোকে VLFMB যিটো আপোনাৰ স্কীম হয় সেই বিষয়ে নিশ্চয় আপোনালোকে জানিব পাৰিব। বন্ধুসকল, এতিয়া আহোঁ আপোনাৰ পাৱাৰ টিলাৰ আপোনালোকে কেনেধৰণৰ আবেদন কৰি ছাবচিডিত আপোনালোকে ল'ব পাৰিব। চাওক বন্ধুসকল, আপোনাৰ বহুত লোকে বহুত ধৰণৰ কথা কয় আপোনালোকক, তো গতিকে এনেধৰণৰ কৰিবলৈ তেনেধৰণৰ কৰিব লাগিব। মই একেবাৰে আপোনালোকক ৰিয়েলিটি কথা কিছুমান কওঁ, আৰু এই কথাটো মই নিজে প্ৰেক্টিকেলি পোৱা, আৰু সেই কথাটোৱে মই আপোনাক কৈছোঁ। তো গতিকে চাওক, প্ৰথম কথাই হ'ল কি, আপোনাৰ যি স্কীম হয় আপোনাৰ পাৱাৰ টিলাৰ যিটো সাধাৰণতে আপোনাৰ দিয়া হয়, সেই স্কীমটো আপোনাৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা যি আপোনাৰ স্কীম হয়, সেই যি আঁচনি হয়, সেই আণ্ডাৰতে আপোনাৰ পাৱাৰ টিলাৰটো সাধাৰণতে আমাৰ ইয়াতে বৰ্তমান সময়ত দি থকা হৈছে। প্ৰায় আপোনাৰ এই স্কীমটো আপোনাৰ 85% আপোনাৰ ছাবচিডিলৈকে এই আপোনাৰ স্কীমৰ জৰিয়তে পাৱাৰ টিলাৰ দি থকা হৈছে। তো গতিকে ইয়াত আপোনালোকক মই ৰিয়েলিটি কিছুমান কথা কওঁ, যে আমাৰ সাধাৰণতে কৃষকসকলে মোক কমেণ্ট কৰি আছে যে, বা যিসকলে চাইছে মোৰ যি আগৰ ভিডিঅ' সেইবোৰ চাইছে, যে ধৰি লওক আমি এই যি আপোনাৰ পাৱাৰ টিলাৰ হয় সেইটো কোন সময়ত এপ্লাই কৰিম বা কি কথা, তেনেধৰণৰ কিছুমান কথা কৈছে। তো স্বাভাৱিকভাৱে তেওঁলোকে সেই কথাটো সুধিব পাৰে ধৰচোন। তো এতিয়া কথাটো হ'ল কি, আপোনালোকে সেই যি পাৱাৰ টিলাৰ হয় বা যিকোনো মেচিনাৰী বস্তু হয়, আপোনালোকে ধৰি লওক এতিয়া বাৰিষা আহিবলৈ কাৰণে হৈছে, ধৰি লওক আপোনালোকে এতিয়াই আবেদন কৰিব লাগিব। মানে ধৰি লওক আপোনাক যেতিয়া প্ৰয়োজন তেতিয়াই আপুনি আবেদন কৰালৈকে ৰৈ থাকিব নালাগে। আমাৰ কৃষকসকলে কি কৰে, আপোনাক যেতিয়া প্ৰয়োজন হয় তেতিয়াহে আপোনাৰ বিচাৰি ফুৰে। একচুৱেলি সেইটো হ'ব নালাগে। তো আপোনাৰ আজিকালি স্কীমটো কি হৈছে, আপোনাৰ DLC আপোনাৰ এপ্ৰুভেল হয়, মানে ধৰি লওক ডিষ্ট্ৰিক্ট লেভেলত এটা তেওঁলোকৰ মানে এটা মিটিং হয়, যেনেধৰণৰ আপোনাৰ পঞ্চায়তত আপোনাৰ মানে কিবা এটা স্কীম ধৰিবলৈ কাৰণে যেনেধৰণৰ আপোনাৰ পঞ্চায়ত লেভেলত যেনেকৈ আপোনাৰ গাঁও সভা হয়, সেই তেনেধৰণৰ আপোনাৰ ডিষ্ট্ৰিক্ট লেভেলৰো এটা আপোনাৰ এটা বাজেট তেওঁলোকে বা আপোনাৰ স্কীম এটা ধৰিবলৈ কাৰণে তেওঁলোকে এটা মানে এপ্ৰুভেলৰ কাৰণে, কাৰণ আজিকালি আপোনাৰ DCৰো এটা এপ্ৰুভেল লাগিব নহয় জানো। তো সেই তাৰ কাৰণে এটা মিটিং হয়। তো গতিকে সেই তাত এপ্ৰুভেল হোৱাৰ পিছতহে, গোটেইখিনি চালি জাৰি চোৱাৰ পিছতে আপুনি কিবা এটা স্কীম পায়। তো গতিকে চাওক বন্ধুসকল, মই আপোনালোকক এইটোৱে ক'ব বিচাৰিছোঁ যে আপুনি মন গ'লে ঘপকৈ এতিয়া এপ্লাই কৰিলোঁ, আৰু আপোনাৰ মানে ধৰি লওক এসপ্তাহৰ ভিতৰতে বা এমাহৰ ভিতৰতে যে বস্তুটো পালোঁ সেইটো নহয়। তো গতিকে যেতিয়া আপোনাৰ প্ৰয়োজন হয় তেতিয়াই আপুনি আবেদন কৰিম আৰু বস্তুটো পাম, মানে সেইটো নহয় একচুৱেলি। তো গতিকে আগতীয়াকৈ এপ্লাই কৰিব লাগে। আপুনি নিশ্চয় জানে, ধৰি লওক মোক এবাৰ প্ৰয়োজনীয়, তো কেতিয়া প্ৰয়োজনীয় আপুনি নিশ্চয় অনুভৱটো কৰি আছে। তো গতিকে সেই হিচাপত আপুনি যিমান সোনকালে পাৰে আগতীয়াকৈ আপুনি আবেদনটো কৰি থৈ দিব, পইচা পাতি আপুনি ব্যৱস্থা কৰি ৰাখি থৈ দিব। সেইমতে আপোনাৰ নামটো এপ্ৰুভেল হৈ আহিব, আৰু আপোনাক ক'ব যে ধৰি লওক আপোনাৰ নামত চেংচন হৈছে বস্তুটো, তো আপুনি সেইমতে ড্ৰাফ্ট যিটো কাটিব লাগে এমাউণ্ট, সেই ড্ৰাফ্টটো আপুনি বেংকত গৈ কাটিব। তো বৰ এটা বেছি দীঘলকৈ মই নকওঁ যে আপোনালোকে পাৱাৰ টিলাৰ কেনেধৰণৰ আবেদন কৰিব লাগিব, কি ডকুমেণ্টছ লাগিব, সেই কথাটো মই আপোনালোকক নকওঁ। কাৰণ ইতিমধ্যে আপোনাৰ সেই যি ভিডিঅ' হয় পাৱাৰ টিলাৰ কেনেধৰণৰ আপোনালোকে চৰকাৰীভাৱে ছাবচিডি ল'ব পাৰিব, সেই বিষয়ে ইতিমধ্যে মই ভিডিঅ' বনাই ৰাখিছোঁ। যদি আপুনি চোৱা নাই, মই এই আপোনাৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতে সেই ভিডিঅ'টোৰ লিংক দি দিম, আপুনি চাই ল'ব পাৰিব, বা মোৰ যি ইউটিউব চেনেল হয় তাতে গৈ পেলাই আপুনি চাই ল'ব পাৰিব। তো গতিকে একেটা কথাটোৱে মই দুবাৰ মানে ৰিপিট নকৰোঁ। তো গতিকে বন্ধুসকল, আজিলৈ ইমানেই। আপোনালোকে বেলেগ কিছুমান লোকে আপোনাৰ ধৰি লওক এইটো কৰিব লাগিব, সেইটো কৰিব লাগিব, বহুতে কিবা কিবি কথা কৈ আছে বা কয় আপোনাৰ ইউটিউব ভিডিঅ'বোৰতো মই তেনেকৈ দেখিছোঁ। তো সেইবোৰলৈ নাযাব। আপোনাৰ যিটো ৰিয়েলিষ্টিক হয়, যিটো ৰিয়েলিটি হয়, সেই কথাটোলৈ আপোনালোকে লক্ষ্য কৰক, মন কৰক। আৰু বিশেষ যদি কিবা আপোনালোকে জানিবলৈ প্ৰয়োজন, আপোনালোকে এগ্ৰিকালচাৰ অফিচত যাওক, EDOৰ ওচৰত যাওক, আপোনালোকে কথা পাতক। তো শেষলৈ বন্ধুসকল আৰু কি ক'ম, আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ কাৰণে মই বাৰম্বাৰ কৈ আছোঁ, আপোনালোকে যাতে বেয়া পাইছে। তো এনেধৰণৰ ভিডিঅ' পাবলৈ কাৰণে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি লওক, আৰু ইমানেই বাৰু, ধন্যবাদ।